বিলাক আপোনালোক ফেলে ফেলে আছে নে আজি মোৰ ঘৰত এই যে চেন্টা ক্লজ দুটা দুটা আহিছে দিয়ক আৰু মোক গিফ্ট দিছে ৰব আপোনালোক দেখাম এ চাওক মই দেখাই আছো ৰব মই হলো চেন্টা ক্লজ আপোনালোকক কি লাগে কওক মই হেয়াই দিম Jingle bell, jingle bell, jingle bell. How cute, how much guys, my Santa Claus from now on, the Halle Rati, my gizet, Zamniki, Zale Apnara, Igdom the Ham. When Parva the Handia, Aji the Te, Jesu Christar, Bade, Aru Mary, Hoise Mak. I'm a killer, go. So, Zilla, go. মই হলো এতিয়া চেন্টা ক্লজ আৰু এতিয়া মোৰ মই আপোনালোকে দিয়েল বুলি ভাবিছিল ন গাইজ আজি 25 ডিচেম্বৰ কাৰণে মই এটা ভিডিঅ' বনালো চেন্টা ক্লজৰ আজি যীশুখ্ৰীষ্টৰ বাৰ্থডে চাওকচোন যীশুখ্ৰীষ্টৰ আজি বাৰ্থডে কাৰণে বহুত ভাল লাগিছে আজি মেৰি খ্ৰীষ্টমাছ টু অল চেন্টা ক্লজৰ এনেকুৱা গেটআপ দেখিছে মই আৰু আকৌ গেটআপ পিন্ধালে অকল এইটোৱে পিন্ধিছো আৰু মোৰ গেটআপটো চেন্টা ক্লজৰ দৰে হৈছেনে মই এতিয়া গিফ্ট দিওঁ বলক কাৰোবাক ভিডিঅ'টো শেষলৈকে চাই থাকিব নিশ্চয় ভাল লাগিব আৰু ৰাতি লগ পাম আপোনালোকৰ লগত লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই আৰু কমেণ্টো কৰি দিব কেনে অল বাই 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 লাভ ইউ অল কি লাভ ইউ অল বাপৰে লাভ ইউ অল বাই চাওকচোন ইমান ভিৰ এইটো হল নগৰ গীৰ্জা এখন কৰিলে তোমাৰ কলেজৰ ল'ৰা ছোৱালী কোনে হ'ব বাপৰে বাপ কিমান ভিৰ দেখিছে নে গৈ পেলাই কালি ৰাতিপুৱা ৰাতি বা মৰ্ণিঙত যদি পঢ়া ভিতৰলৈ যাব নিদিয়ে
গাইজ ভরি দিয়া জাগায় নাই। কোনে কাক মাতি আছে আর আকৌ দেখাব নোৱাৰো আৰু এই মম খিনি দেখাব পাৰিব আৰু এখন চাইনবোৰ্ড গাইজ আমি কোন ফাল দিয়ে ওলাও সব সাইডে ভিড় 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 ফাটে
গাড়িত নাহিলে ভালে হল। বাপরে কি আগফালে দস্তার আছে, দস্তার এতিয়া সাইডে কক নগাও। নগর নতুন বাজার আছে, সেন্টা ক্লজের ছবি ফটো মারা ব্যস্ত আর আর এইটো স্টার এটা স্টার কিনি লৈ পেলাই ইয়াতে কবাত এটা ফুটা থাকে রব, তাৰে পৰা ইয়াতে লাইট লগাই লব লাগে। এইটো গান বজাই আছে, জিংগল বেল জিংগল বেল এইটো গান বজাই আছে, এতিয়া মই ফটো তুলি লৈ যাব। যে হাল্লা গাড়ি মটর, বুলু হর্ন হুইসেল সব বাজি আছে। মুকুট শর্মা চাৰিআলি আছে, এতিয়া আমি মুকুট শর্মা নামটো আহক না, আৰু আমি মুকুট শর্মা চাৰিআলি পালো। এতিয়া আমি ইয়াতে থাকো আৰু চাওক ইমান ধুনীয়া, আৰু এইটো অভিনন্দন অভিনন্দন ধুনীয়া লাগে অভিনন্দন।
ইয়াতে থাকিব পারে আপনারা ইয়াতে বিয়াশিয়া হলে ইয়াতে Like, share, and subscribe. Thanks for watching. Bye bye.